অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আমাৰ ইউটিউব চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ। পুনৰ এটা বিভাগত পদ মুকলি হৈছে, তো এইটো আহিছে DHSK মহাবিদ্যালয়ৰ তৰফৰ পৰা। তো ইয়াতে শিক্ষা 8 পাছৰ পৰা আৰম্ভ কৰি যিকোনো হাই কোৱালিফিকেশ্যন থাকিলেই পাৰিব। লগতে বয়সৰ সময়সীমা দিয়া হৈছে 18 পৰা 50 বছৰলৈ আছে। আৰু ইয়াতে অসমৰ সকলো জিলাৰ পৰা সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰে। মাহিলী দৰমহা খুবেই ভাল হয়। কেনেকৈ এপ্লাই কৰিব, ক'ত এপ্লাই কৰিব লাগিব, সম্পূৰ্ণ ভিডিঅ'ত আপোনালোকে গোটেইখিনি কথা গম পাব। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ এফালৰ পৰা চাব। চাওক, এইখন হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট। তো এইখন আহিছে অফিচ অফ দ্য প্ৰিন্সিপাল DHSK কলেজ ডিব্ৰুগড় অসমৰ তৰফৰ পৰা। তো ইয়াতে কি লিখা আছে চাওক, ইয়াতে টোটেল পোষ্ট খালী আছে, 10টা পোষ্ট খালী আছে। তো ইয়াতে প্ৰথম গ্ৰেড 3 গ্ৰেড 4 পোষ্ট। চাওক, প্ৰথম পোষ্টটো আছে জুনিয়ৰ এছিষ্টেণ্ট। তো ইয়াতে টোটেল 2টা পোষ্ট খালী হৈছে। তো ইয়াৰে এটা পোষ্ট SC-ৰ কাৰণে সংৰক্ষিত হৈ আছে আৰু এটা পোষ্ট আনৰিজাৰ্ভ EWS অৰ্থাৎ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে সংৰক্ষিত হৈ আছে। নেক্সট আছে গ্ৰেড 4 পোষ্ট লেবৰেটৰী BRR। তো ইয়াতে টোটেল 6টা পোষ্ট মুকলি হৈছে। তো ইয়াতে OBC-ৰ কাৰণে এটা আছে, আনৰিজাৰ্ভ অৰ্থাৎ জেনেৰেলসকলৰ কাৰণে 3টা পোষ্ট খালী আছে আৰু ST প্লেনৰ কাৰণে এটা খালী আছে। আনৰিজাৰ্ভ EWS অৰ্থাৎ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে এটা খালী আছে। লেবৰেটৰী BRR, তো ইয়াতে 6টা পোষ্ট খালী টোটেল। ইয়াৰ পিছতে আছে গ্ৰেড 4, তো ইয়াতে 2টা পোষ্ট খালী আছে। তো ইয়াতে এই 2টা পোষ্ট SC-ৰ কাৰণে এটা, ST হিলৰ কাৰণে এটা সংৰক্ষিত হৈ আছে। তো ইয়াতে চাওক, যিটো গ্ৰেড 3 পোষ্ট জুনিয়ৰ এছিষ্টেণ্ট, এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেশ্যন যিকোনো বিভাগৰ পৰা, আৰ্ট ছায়েন্স কমাৰ্চ যিকোনৰ পৰা হ'লেই পাৰিব। লগতে কম্পিউটাৰৰ 3 মাহৰ ডিপ্ল'মা বা চাৰ্টিফিকেট কোৰ্ছ কৰা হ'ব লাগিব। লগতে ইয়াতে বিচাৰিছে কম্পিউটাৰত আছামিজ আৰু ইংলিছ টাইপিং জানিব লাগিব। যিকোনো MS Word, MS Excel, MS Office এইবোৰত কম্পিউটাৰৰ এইখিনি জানিব লাগিব, যিটো টাইপিং জানিব লাগিব। আৰু ইয়াতে এটা কথা মন কৰিব, ইয়াতে যদি আগতে যিকোনো কলেজ বা তেনেকুৱা ধৰণৰ অফিচত যদি কাম কৰাৰ এক্সপিৰিয়েঞ্চ আছে, তেনেকুৱা যদি চাৰ্টিফিকেট আছে, তেতিয়াহ'লে বেছিকৈ প্ৰিফাৰেঞ্চ পাব। নেক্সট আছে লেবৰেটৰী BRR আৰু গ্ৰেড 4। তো এইকেইটা পোষ্টৰ কাৰণে মাথো 8 পাছৰ পৰা আৰম্ভ কৰি আপোনালোকৰ যিকোনো হাই কোৱালিফিকেশ্যন থাকিলেই পাৰিব। লগতে যিকোনো কলেজত যদি কাম কৰাৰ এক্সপিৰিয়েঞ্চ আছে বা চাৰ্টিফিকেট আছে, তো ইয়াত যদি আছে দিব পাৰে, যদি নাই তথাপিও কোনো কথা নাই, তো আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। তো যদি এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেট থাকে, তেতিয়াহ'লে বেছিকৈ প্ৰিফাৰেঞ্চ পাব। আৰু এই যিকেইটা গ্ৰেড 3 গ্ৰেড 4 পোষ্ট খালী হৈছে, তো এইকেইটাৰ কাৰণে বয়সৰ সময়সীমা ৰাখিছে 18 পৰা 40 বছৰ। SC ST হ'লে 45 বছৰ, OBC হ'লে 43 বছৰ, এক্স ছাৰ্ভিচমেন হ'লে 42 ইয়াৰ্ছলৈ পাৰিব আৰু PWD হ'লে 50 বছৰলৈকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে যিকেইটা পোষ্ট খালী আছে, এইকেইটা পোষ্টত এপ্লাই কৰিবলৈ হ'লে অফলাইন যোগে এপ্লাই কৰিব লাগিব। তো ইয়াতে ছিলেকশ্যন প্ৰক্ৰিয়াটো কৈ দিছে। ছিলেকশ্যন প্ৰক্ৰিয়াটো এই যিসমূহ গ্ৰেড 3 গ্ৰেড 4 পোষ্ট আছে, গতিকে তাতে ছিলেকশ্যন প্ৰক্ৰিয়াটো লিখিত পৰীক্ষা লোৱা হ'ব আৰু ইয়াৰ পিছতে লিখিত পৰীক্ষাত উত্তীৰ্ণ হ'লে ইণ্টাৰভিউ লৈ ছিলেকশ্যন কৰা হ'ব। তো এই গোটেইখিনি কথা ইয়াৰ ৱেবছাইটটো দিয়া হৈছে www.dhsk.org। তো এই ৱেবছাইটটো আপোনালোকে চাই থাকিব লাগিব এপ্লাই কৰাৰ পিছত। তো তাত প্ৰকাশ পাব যিটো এডমিট কাৰ্ড, লিখিত পৰীক্ষাৰ কাৰণে এডমিট কাৰ্ডসমূহ, গোটেইখিনি কথা তাতে প্ৰকাশ পাব। তো চাওক, ইয়াতে যদি এপ্লাই কৰে, এপ্লাই কৰিবলৈ হ'লে এটা এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। এপ্লিকেশ্যন ফিজ চাওক, ইয়াতে যিহেতুকে গ্ৰেড 3 গ্ৰেড 4 পোষ্ট খালী হৈছে, তো যিটো গ্ৰেড 3ৰ পোষ্ট জুনিয়ৰ এছিষ্টেণ্ট, এই পোষ্টটোৰ কাৰণে এপ্লিকেশ্যন ফিজ ৰাখিছে 500 টকা। তো জেনেৰেলসকলে 500 টকা এপ্লিকেশ্যন ফিজ জমা দিব লাগিব আৰু SC ST হ'লে মাত্ৰ 300 টকা এপ্লিকেশ্যন ফিজ দিলেই হ'ব। SC ST কাৰণে 300 টকা ৰাখিছে।
আৰু ইয়াতে চাওক গ্ৰেড ফ'ৰ পষ্ট আছে, গ্ৰেড ফ'ৰ পষ্ট যিটো লেবৰেটৰী, বি আৰ আৰ আৰু গ্ৰেড ফ'ৰ, তো এইকেইটা পষ্টৰ কাৰণে এপ্লিকেশ্যন ফিজটো ৰাখিছে 300 টকা, কিন্তু এছ চি এছ টি হ'লে 200 টকা এপ্লিকেশ্যন ফিজ জমা দিলেই হ'ব। আৰু এপ্লিকেশ্যন ফিজটো কাটিব লাগিব ডিমাণ্ড ড্ৰাফ্টযোগে। ডিমাণ্ড ড্ৰাফ্টযোগে কাটিবলৈ চাওক ইয়াতে লিখা আছে ইন ফেভাৰ অফ, ডিমাণ্ড ড্ৰাফ্ট কপিত লিখিব লাগিব ইন ফেভাৰ অফ প্ৰিন্সিপাল ডি এইচ এছ কে কলেজ ডিব্ৰুগড় পেবল এট ইণ্ডিয়ান বেংক ডিব্ৰুগড় ব্ৰাঞ্চ। তো আপোনালোকে যিকোনো বেংকৰ পৰাই এই ডিমাণ্ড ড্ৰাফ্ট কাটিব পাৰে, আৰু ডিমাণ্ড ড্ৰাফ্টৰ যিটো কপি সেই কপিটো এপ্লিকেশ্যন ফৰ্মৰ লগত জমা দিব লাগিব। আৰু ইয়াতে এটা কথা মন কৰিব, ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ পি আৰ চি অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট এইখন থাকিব লাগিব, লগতে লোকেল লেংগুৱেজটো জানিব লাগিব। আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে অফলাইন যোগে এপ্লাই কৰিব লাগিব, অফলাইন যোগে ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লিকেশ্যন ফিল আপ কৰিব, ফিল আপ কৰি যিসমূহ ডকুমেণ্টছ আছে যেনে মাৰ্কশ্বিট চাৰ্টিফিকেট, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, পি আৰ চি, গোটেইসমূহ ডকুমেণ্টছ ছেল্ফ এটেষ্টেড অৰ্থাৎ নিজেই ছিগনেচাৰ কৰি দিব লাগিব। আৰু এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকৰ ইমেইল আই ডি আৰু কণ্টেক্ট নাম্বাৰ অৰ্থাৎ মোবাইল নাম্বাৰটো লিখি দি দিব, লগতে যিখন ডিমাণ্ড ড্ৰাফ্টৰ কপি পাব সেই কপিটো এপ্লিকেশ্যন ফৰ্মৰ লগত জমা দিব লাগিব। তো এপ্লিকেশ্যন অফলাইন যোগে কৰিব লাগিব, তো আপোনালোকে বাইপ'ষ্ট যোগে পঠাব পাৰিব, যদি ইয়াৰে ওচৰত থাকে নিজে গৈও ছাবমিট কৰিব পাৰে। তো এপ্লাই কৰিবলৈ চাওক ইয়াতে এড্ৰেছটো দিয়া আছে, এইটো এড্ৰেছলৈকে পঠাব লাগিব, টু দ্য প্ৰিন্সিপাল ডি এইচ এছ কে কলেজ ডিব্ৰুগড় 786001 আসাম। তো এইটো এড্ৰেছলৈকে আপোনালোকে এপ্লিকেশ্যনখন পঠাব লাগিব। আৰু এপ্লিকেশ্যন পঠোৱা লাষ্ট ডেটটো ৰাখিছে 1 ডিচেম্বৰ 2022, তো 1 ডিচেম্বৰৰ ভিতৰত পোৱাকৈ এপ্লিকেশ্যন ছাবমিট কৰিব লাগিব। তো যিহেতুকে এইটো 15 দিনৰ সময়সীমা দিয়া হৈছে, 15 দিন হ'লে 1 ডিচেম্বৰৰ ভিতৰত পাব লাগিব। আৰু এপ্লাই কৰিবলৈ মই ডিছক্ৰিপশ্যনত লিংকসমূহ দি দিম, আৰু যিটো ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংক সেইটো ডিছক্ৰিপশ্যনত পাই যাব। তো এইটোৱে আছিলে জনাবলগীয়া কথা, আপোনালোকে আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।